এয়া আৰম্ভ কৰিব লৈছো কৰ্মযুগ ইয়াৰ আগতে গীতাৰ সাংখ্য যুগত গীতাৰ বিষয়বস্তু সাৰখিনি কোৱা হৈছিল য'ত অৰ্জুনে এজন শিষ্যৰূপে ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত আত্মসমৰ্পণ কৰে আৰু কৃষ্ণই অনিত্য জৰদেহ আৰু নৃত্য চিন্ময় আত্মাৰ মাজৰ মৌলিক পাৰ্থক্যৰ পৰা আৰম্ভ কৰি তেখেতৰ উপদেশ আৰম্ভ কৰে দেহান্তৰৰ প্ৰক্ৰিয়া পৰমেশ্বৰৰ প্ৰতি কৰা নিস্বাৰ্থ সেৱা আৰু আত্মজ্ঞানী লোকৰ লক্ষণৰ বিষয়েও এই সাংস্য় যুগত ভগৱানে ব্যাখ্যা কৰিছিল এতিয়া আৰম্ভ কৰিব লৈছো গীতাৰ তৃতীয় অধ্যায় কৰ্মযুগ ইয়াত এই জৰজগতত প্ৰতিজন ব্যক্তিয়ে কিবা নহয় কিবা এটা কামত ব্যস্ত থাকিবই লাগিব কিন্তু কৰ্মই ব্যক্তিজনক হয়তো সংসাৰ বন্ধনত বান্ধি পেলাব পাৰে নাইবা সংসাৰৰ পৰা মুক্তিও দিব পাৰে কোনো স্বাৰ্থ নোহোৱাকৈ পৰমেশ্বৰ আনন্দৰ বাবে কৰ্ম কৰিলে সেই কৰোতাজনে কৰ্মৰ বিধানৰ পৰা অৰ্থাৎ ক্ৰিয়া আৰু প্ৰতিক্ৰিয়াৰ পৰা অব্যাহতি পায় আৰু আত্মা পৰমাত্মাৰ বিষয়ে দিব্য জ্ঞান লাভ কৰিব পাৰে এতিয়া আৰম্ভ কৰিব লৈছো কৰ্মযুগৰ প্ৰথমটো শ্লোক অৰ্জুনৰ ঘোৰে মামনি অজীকেশৱা অৰ্জুনে কলে হে জনাৰ্দন হে কেশৱ তুমি যদি সকাম কৰ্মতকৈ বুদ্ধিকে অধিক ভাল বুলি ভাবা তেনেহলে মোক এই নিসিংস যুদ্ধখন কৰাৰ কামত কিয় জড়িত কৰিব খুজিছা ব্যামী শ্ৰেণা ইবা বুদ্ধি মুহায়ম বদ নিশ্চিত শ্ৰেয় আহম আপয়াম তোমাৰ ব্যরৰ্থক কথাৰে মোৰ বুদ্ধিক যেন বিভ্ৰান্ত কৰি তুলিছা গতিকে অনুগ্ৰহ কৰি মোক এনে এটা নিশ্চিত কথা কোৱা যাৰ দ্বাৰা মই পৰম শ্ৰেষ্ঠ মুখ্য লাভ কৰিব পাৰো অৰ্জুনৰ এই দুধুৰ মধুৰ অৱস্থাৰ কথা শুনি শ্ৰীভগানে এই বুলি আৰম্ভ কৰিলে শ্ৰীভগৱান উবাচ লোকে অস্মী নদীবিধা নিষ্ঠা পুৰা প্ৰক্তা আনাঘা জ্ঞান সংখ্যানাম কৰ্ময়োগে ন যোগীনাম পৰমেশ্বৰ ভগৱানে কলে হে নিষ্পাপ অৰ্জুন মই ইয়াৰ আগতেই এই কথা বুজাই কৈছো যে আত্মাক উপলব্ধি কৰিবলৈ চেষ্টা কৰা মাৰ্গ দুই প্ৰকাৰৰ জ্ঞানীজনৰ আৰু যোগীজনৰ বাবে নিষ্কাম কৰ্মযুগ যিসকলে পৰীক্ষা নিৰীক্ষা আৰু দৰ্শনৰ সহায়েৰে কোনো এটা বস্তুৰ বিষয়ে চিন্তা কৰি তাক বুজিবলৈ ভাল পায় তেওঁলোকৰ বাবে উপযোগী বিষয়টো হ'ল সাংস্য়যুগ বা জৰ আৰু চেতন প্ৰকৃতিৰ এটা বিশ্লেষাক্মক অধ্যয়ন বুদ্ধি যুগৰ নীতি অনুসৰি বা কৃষ্ণ ভাৱনেৰে কাম কৰাজনৰ সকলো কৰ্মৰ বন্ধন নাশ পায় আৰু নতুনকৈ কোনো দুখ নঘটে বুদ্ধিযুগৰ অৰ্থ হ'ল পৰমেশ্বৰ শ্ৰীকৃষ্ণৰ ওপৰত সম্পূৰ্ণভাৱে নিৰ্ভৰ কৰা অৱস্থা আৰু এইদৰে সকলো ইন্দ্ৰিয়কে অধিক সহজে নিয়ন্ত্ৰিত কৰিব পাৰি সেইবাবে ধৰ্ম আৰু দৰ্শন ৰূপে দুয়োটা যুগে অৰ্থাৎ সাংস্য় যুগ আৰু বুদ্ধি যুগে পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰ কৰে কৃষ্ণ ভাৱনাৰ পদ্ধতি ল'লে ইন্দ্ৰিয়সমূহ নিজে নিজে সংযত হৈ পৰে আৰু সকলো কাম ভগৱানৰ সেৱাৰ অৰ্থে কৰাৰ পদ্ধতিটো এটা পোনপটীয়া পথ আৰু একে সময়তে সহজ আৰু শ্ৰেষ্ঠ ন কৰ্ম নাম আনাৰম্ভাত নৈষ্ পুৰুষ আশ্ৰুতে ন্য এধি গছ বিহিত কৰ্মসমূহ নকৰাকৈ থকাৰ দ্বাৰাই মানুহে কৰ্ম ফলৰ পৰা অব্যাহতি লাভ কৰিব নোৱাৰে নতুবা কেৱল সন্য়াস গ্ৰহণ কৰাৰ দ্বাৰাই মানুহে সিদ্ধি লাভ কৰিব নোৱাৰে ন সি কচিত ক্ষণামি যাটো অ কৰ্ম কৰ্মাচাৰ প্ৰকৃতি জয় গুণয় প্ৰত্যেক ব্যক্তিয়ে জ্বৰ প্ৰকৃতিৰ পৰা উৎপন্ন হোৱা নিজ নিজ গুণৰ প্ৰভাৱতে কামত প্ৰবৃত্ত হবলৈ অসহায় হৈ বাধ্য হয় গতিকে কোনো মানুহেই কেতিয়াও কিবা নহয় কিবা এটা কাম নকৰাকৈ এটি ক্ষণো থাকিব নোৱাৰে অনবৰতে কৰ্ম কৰি থকাটোৱেই আত্মাৰ ধৰ্ম আত্মাৰ উপস্থিতিৰ অবিহনে পাৰ্থিৱ দেহাটোৱে তিলমানো লৰচৰ কৰিব নোৱাৰে কেৱল চেতন আত্মাটো অনবৰত সক্ৰিয় হৈ থাকে এক মুহূৰ্তৰ বাবেও স্তব্ধ নহয় কেৱল চেতন আত্মাটোৱেহে অচেতন যন্ত্ৰ সদীশোক সক্ৰিয় কৰি তুলিব পাৰে সেইবাবে এই চেতন সত্তাটো কৃষ্ণ ভাৱনাৰে কৰা ভাল কামত লগাই ৰাখিব লাগে তাকে নকৰিলে মায়াৰ প্ৰভাৱত মহাছন্ন হৈ কেৱল বৈষয়িক কামতে লিপ্ত হৈ থাকিব যদি কোনোজনে কৃষ্ণ ভাৱনাৰে হৰিৰ চৰণ কমলৰ সেৱা কৰি থাকে তেনেহলে তেওঁ যদি নিজৰ শাস্ত্ৰোপ্ত বৰ্ণ ধৰ্ম নকৰাকৈও থাকে অথবা ভক্তিও নিখুট ভাৱে কৰিব নোৱাৰাকৈ থাকে অথবা যদি তেওঁৰ পতনো হয় তেতিয়াহ'লেও তেওঁৰ কোনো ক্ষতি বা অমংগল নহয় ইন্দ্ৰিয়াৰ্থানিথ্যতে যিজনে নিজৰ কমেণ্ডিঅ' বিলাকক দমন কৰি ৰাখিও মনতে ইন্দ্ৰিয়ৰ উপভোগৰ বিষয়বিলাকৰ কথাকে চিন্তা কৰি থাকে তেওঁৰ নিশ্চয় চিত্ৰ ভ্ৰম ঘটিছে আৰু তেওঁক মিথ্যাচাৰী বা প্ৰতাৰক বোলা হয় কিন্তু মানুহজনে যদি নিজৰ যি সামাজিক স্থিতি তাৰ জোখাৰে বান্ধি দিয়া বিধি নিষেধসমূহ মানি কাম কৰে তেতিয়া তেওঁ চিতুদ্ধি লাভ কৰি দিশত অগ্ৰসৰ হব পাৰে ইন্দ্ৰিয়া নী মানসা নিয়ম আৰ অৰ্জুনা কৰ্মেন্দ্ৰিয়াৰ কৰ্মিষ্যতে আনহাতে যদি এজন সৎ ব্যক্তিয়ে মনৰ দ্বাৰা কৰ্মেন্দ্ৰীয়সমূহ সংযত কৰিবলৈ চেষ্টা কৰে আৰু অনাসক্তভাৱে কৰ্মযুগ অৰ্থাৎ কৃষ্ণ ভাৱনাৰে নিজৰ কৰ্তব্য সম্পাদন কৰিবলৈ লয় সেইজন এজন বিশিষ্ট লোক অসংযত জীৱন যাপন কৰি ইন্দ্ৰীয় সুখ লাভ কৰিবৰ বাবে ভণ্ড যোগী এজন হোৱাতকৈ নিজৰ কৰ্তব্য কামত লাগি থাকি জীৱনৰ উদ্দেশ্য সাধনৰ যত্ন কৰাই ভাল কৃষ্ণ ভাৱনাৰে সৈতে সংযতভাৱে নিজৰ কৰ্তব্যসমূহ কৰি থাকিলে গ্ৰাহস্থ জীৱন যাপন কৰা মানুহ এজনেও এই লক্ষ্যতকৈ উপনীত হ'বগৈ পাৰে সংযত জীৱন যাপন কৰি শাস্ত্ৰবিহিত কৰ্তব্যসমূহ অনাসক্তভাৱে নিয়মীয়াকৈ কৰি থাকিলে আধ্যাত্মিক মাৰ্গত অগ্ৰগতি লাভ কৰিব পাৰি আৰু সেইদৰেই আত্ম উপলব্ধি হয় নিয়তম গুৰু কৰ্মা শৰ ন প্ৰ কৰ্তব্য ৰূপে যি কাম নিৰ্ধাৰিত কৰি দিয়া আছে তাক তুমি কৰি যোৱা কাম নকৰাকৈ থকাতকৈ কাম কৰা বেছি ভাল আৰু কাম নকৰাকৈ থাকিলে তোমাৰ শৰীৰ ধাৰণ কৰি থকাটোৱে সম্ভৱ নহব অৰ্জুন আছিল এজন গৃহস্থ তদুপৰি তেওঁ আছিল এজন সেনাপতি গতিকে তেওঁৰ বাবে তেনেদৰেই থাকি গৃহস্থাশ্ৰমী ক্ষত্ৰিয়জনৰ কৰ্তব্যৰূপে ধৰ্মশাস্ত্ৰই যিবিলাক কাম নিৰ্দিষ্ট কৰি দিছে সেইবিলাক কৰি থকাটোৱেই শ্ৰেয় তেনে শাস্ত্ৰবিহিত কৰ্মৰ অনুষ্ঠানে ক্ৰমে ক্ৰমে সংসাৰী মানুহ এজনৰো চিত্ৰশুদ্ধি ঘটায় আৰু তেওঁ পাৰ্থিৱ সংসাৰৰ অংকীলতাৰ পৰা মুক্ত কৰে কেৱল জীৱিকাৰ উপায় ৰূপে নামত মাত্ৰ সন্য়াসী হোৱাটো ভগৱান কৃষ্ণই কেতিয়াও সমৰ্থন কৰা নাই আৰু কোনো ধৰ্মশাস্ত্ৰইও সমৰ্থন কৰা নাই অন্তত নিজৰ শৰীৰটোৰ পতন নঘটাকৈ ৰাখিবৰ বাবেই প্ৰতিজন মানুহেই কিছুমান কাম কৰি থাকিবই লাগিব বৈষয়িক চিন্তাৰ ফলত মনত যি কলুভতা জন্মে তাক পৰিষ্কাৰ নকৰাকৈয়ে থিততে কাম কৰিবলৈ এৰি দিয়াটো উচিত নহয় এই পুৰুষে জন্ম জন্মান্তৰৰ পৰা যুগ যুগান্তৰৰ পৰা শৰীৰৰ যাত্ৰাইতো কৰি আহি আছে যেনেকৈ কাপোৰ পুৰণা হল বেলেগ এটা আকৌ আৰু এটা সলালে এই ধৰণে কীট পতংগৰ পৰা মানবলৈকে ব্ৰহ্মাৰ পৰা সকলোখিনি জগত পৰিৱৰ্তন হৈয়ে আছে ওপৰলৈ তললৈ সকলোজনীত সমান ভাৱে জীৱই শৰীৰৰ যাত্ৰাইতো কৰি আছে কৰ্ম এনেকুৱা এটা বস্তু যি এই যাত্ৰা সিদ্ধ কৰি দিয়ে পূৰ্ণ কৰি দিয়ে যাত্ৰা হৈয়েই থাকিব পথিক গৈয়ে আছে এতিয়াও তেওঁ দ্বিতীয় শৰীৰৰ কাৰণেই যাত্ৰা কৰি আছে যাত্ৰা তেতিয়াহে পূৰ্ণ হব যেতিয়া গন্তব্যস্থল পাব পৰমাত্মা স্থিত হোৱা পাছত এই আত্মা শৰীৰৰ যাত্ৰা কৰিব নালাগে অৰ্থাৎ শৰ ধাৰণ আৰু তাৰীৰৰ যাত্ৰালৈ সংসাৰ বন্ধনৰ পৰা মুক্তি দিয়ে এতিয়া প্ৰশ্ন হয় সেই নিৰ্ধাৰিত কৰ্ম কি ইয়াত ন নম্বৰ শ্লোকত এই বুলি কোৱা হৈছে যি কামকে কৰা হয় তাকে বিষ্ণুৰ বাবে কৰা এটা যজ্ঞ বুলি ভাবি লৈ নিষ্ঠাৰে সৈতে কৰিব লাগে নহলে সকলো কামেই আকৌ সংসাৰ বন্ধনত বান্ধি পেলায় গতিকে সেই কোনটিৰ সন্তান তেওঁ অৰ্থাৎ বিষ্ণুৰ সন্তোষৰ অৰ্থেই তোমাৰ কৰ্তব্যসমূহ কৰি যোৱা তেনেদৰে কৰ্ম কৰিলে তুমি সদায় কৰ্ম বন্ধনৰ পৰা মুক্ত হৈ থাকিবা ইয়াত ভগৱান শ্ৰীকৃষ্ণই এই বুলি কৈছে অৰ্জুন যজ্ঞৰ প্ৰক্ৰিয়াই হ'ল কৰ্ম সেইটোৱেই কৰ্ম যাৰ দ্বাৰা যজ্ঞ পূৰা হয় এইটো আমি জানো যে কৰ্ম এটা নিৰ্ধাৰিত প্ৰক্ৰিয়া ইয়াৰ পাছত প্ৰশ্ন উঠে ইয়াৰ অতিৰিক্ত যি কৰ্ম কৰা হয় সেইবোৰ কি কৰ্ম নহয় নেকি এই সম্পৰ্কে ভগৱান শ্ৰীকৃষ্ণই কয় নহয় সেইবোৰ কৰ্ম নহয় আনাত্ৰ লৌকসয়ম কৰ্ম বন্ধনা এই যজ্ঞৰ প্ৰক্ৰিয়াৰ অতিৰিক্ত সংসাৰত যি কৰ্মই কৰা হয় সমগ্ৰ বিশ্ব যাৰ বাবে ৰাতিয়ে দিনে ব্যস্ত আছে সেইটো এই ভৌতিক লোকৰ এটা বন্ধন মাত্ৰ ই কৰ্ম নহয় প্ৰকৃতিৰ লগত পৰাধীন হৈ মানুহ কৰ্ম কৰে ইয়াৰ বাদেও যিসকল লোকে ইন্দ্ৰিয়ক জোৰেৰে ৰোধ কৰি মনেৰে বিষয়ক চিন্তন কৰি থাকে তেওঁলোক দম্ভী তেওঁলোকে দম্ভৰ আচৰণ কৰে সেইকাৰণে অৰ্জুন মনেৰে ইন্দ্ৰিয়ক এককৃত কৰি তুমি কৰ্ম কৰা কোনোৱে সমাজ সেৱাক কৰ্ম বুলি ধৰে কোনোবাই দেশ সেৱাক আৰু এই কৰ্মত লাগিয়েই সকাম আৰু নিষ্কাম কৰ্ম বুলি ভাবি লয় কিন্তু প্ৰশ্ন একেই থাকিলে যে কি কৰ্ম কৰা হয় ইয়াত যোগেশ্বৰ শ্ৰীকৃষ্ণই কৈছে অৰ্জুন তুমি নিৰ্ধাৰিত কৰা কৰ্মহে কৰা কৰ্মযোগে সংসাৰ বন্ধনৰ পৰা মুক্ত কৰি দিয়ে যজ্ঞৰ প্ৰক্ৰিয়াই হল কৰ্ম সেয়াই কৰ্ম যিয়ে যজ্ঞ পূৰ্ণ কৰে সেই যজ্ঞৰ পূৰ্তিৰ কাৰণে সংগদোখৰ পৰা বেলেগে থাকি উত্তম আচৰণেৰে কৰ্ম কৰা সংগ দুখৰ পৰা বেলেগ নহলে এই কৰ্ম কৰা নহয় যিহেতু প্ৰতিজন ব্যক্তিয়ে অন্তত জীৱন ধাৰণ কৰিবৰ বাবে কাম কৰিবই লাগিব সেইবাবে বৰ্ণাশ্ৰম ধৰ্মই প্ৰতিজন ব্যক্তিৰে গুণ আৰু সামাজিক স্থিতিলৈ চাই কামবিলাক এনেভাৱে নিৰ্দিষ্ট কৰি দিছে যাতে জীৱন যাত্ৰাৰ উদ্দেশ্য সফল হয় যজ্ঞ মানে ভগৱান বিষ্ণু অথবা যাক সকলো যাক যজ্ঞ আদি ভগৱান বিষ্ণুৰ সন্তোষৰ অৰ্থেই কৰা হয় বেদত কোৱা আছে যজ্ঞবই বিষ্ণু অৰ্থাৎ যজ্ঞই বিষ্ণু আন কথাৰে কবলৈ হলে শাস্ত্ৰবিহিত যজ্ঞসমূহৰ অনুষ্ঠান কৰিলে যি উদ্দেশ্যৰ সিদ্ধি হয় পোনপটীয়াকৈ ভগৱান বিষ্ণুৰ সেৱা ভক্তি কৰিলেও সেই উদ্দেশ্যৰে সিদ্ধি হয় গতিকে এই শ্লোকত কোৱা মতে কৃষ্ণ ভাৱনাই এটা যজ্ঞৰ অনুষ্ঠানৰ নিচিনা বৰ্ণাশ্ৰম ব্যৱস্থাটোৰেই উদ্দেশ্য হল ভগৱান বিষ্ণুৰ সন্তুষ্টি সাধন গতিকে প্ৰতিজন ব্যক্তিয়ে বিষ্ণুৰ বাবেই কাম কৰিব লাগে এই বাস্তৱিক সংসাৰখনত কৰা আন সকলোবিধৰ কামেই কাম কৰোতাজনক আকৌ সংসাৰ বন্ধনত বান্ধি পেলায় কাৰণ ভাল বেয়া দুয়োবিধ কামৰে কিবা নহয় কিবা ফল হয়েই আৰু সেয়েহে ব্যক্তিগত ইন্দ্ৰিয়ৰ সুখৰ বাবে একো কাম কৰিব নালাগে কিন্তু কৃষ্ণৰ সুখ সন্তোষৰ বাবেই সকলো কৰিব লাগে এই পদ্ধতিৰে কাম কৰিলে কেৱল যে কৰ্মফলৰ বন্ধনৰ পৰাই মুক্তি পোৱা যায় তেনে নহয় বৰং এনে সেৱা ভক্তিয়ে কাম কৰোতাজনক সেৱা ভক্তিৰ পথত ক্ৰমে ক্ৰমে আগুৱাই লৈ ভগৱানৰ পৰম ধাম লাভ কৰাৰ যোগ্য কৰি তোলে সহস্ৰিষ্টা প্ৰ ধ নম্বৰ শ্লোকত ভগৱানে এইদৰে কৈছে সৃষ্টিৰ আদিতে ভগৱানে মানুহ আৰু দেৱতাসকলক সৃষ্টি কৰাৰ লগতে বিষ্ণুৰ উদ্দেশ্যে কৰা যজ্ঞৰো সৃষ্টি কৰিলে আৰু তেওঁলোকক আশীৰ্বাদ কৰি কলে এই যজ্ঞৰ দ্বাৰা তোমালোক সুখী হোৱা কাৰণ এই যজ্ঞৰ অনুষ্ঠানেই জীৱনত সুখেৰে জীয়াই থাকিবৰ বাবে আৰু মুখ্য লাভ কৰিবৰ বাবে তোমালোকক সকলো কাম্যবস্তু দান কৰিব আজিলৈ ইমানেই